নমস্কাৰ অসম লাইভ 24 এই অনুষ্ঠান ৰিভিউ লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছো ষ্টুডিঅত মই ৰূপচন্দা আৰু আজি মই আপোনালোকক ৰিভিউ দিম এখন খুব পপুলৰ অসমীয়া সিনেমা আমি সকলোৱে জানো হে সিনেমাখনৰ নাম এখন হৈছে আমেহ মালকে মিটলা বাজি ৰান্ধা টেষ্টটো কি বেলে টেষ্টটো মাংসৰ নিচিনা মই কি ভাবো তার একো মানে নাই এটা মোক সহায় করা গতিকে আপোনালোকে যদি খুব আনইউজুৱেল কিবা খাই যেনেদৰে ভাল পায় তেনেদৰে যদি আনইউজুৱেল কিবা চাই ভাল পায় তেতিয়াহ'লে আমিখন আপোনালোকৰ মেনুত ডেফিনেটলি ৰাখিব কাৰণ আনইউজুৱেল চিনেমাৰ হিট লিষ্টত আমিখন এই যোৱা লাষ্ট টু ইয়াৰ্ছৰ পৰা ডেফিনেটলি আছে আৰু আমিখনে আপোনালোকক প্ৰত্যেকটো জনৰে সোৱাদ দিব যেনেকৈ ধৰক ৰোমান্স হওক থ্ৰিলাৰ হওক মৰেলছ হওক এপেটাইট হওক এই গোটেইখিনি জনৰে এই চিনেমাখনৰ ভিতৰত সোমাই আছে আৰু এই চিনেমাখন লিখিছে আৰু ডিৰেক্ট কৰিছে অসমৰ এগৰাকী খুব ৰিনোন ডিৰেক্টৰ এণ্ড ৰাইটাৰ ভাস্কৰ হাজৰিকা ছাৰে গতিকে আমিখনত বহুতো কলা কৌশলী ডেফিনেটলি আছে কিন্তু আমিখন দুটা চেণ্ট্ৰেল কেৰেক্টাৰক লৈ পেলাই বনোৱা এখন ছবি আৰু সেই কেৰেক্টাৰ দুটাৰ নাম হৈছে নিৰ্মালী আৰু সুমন গতিকে ভাস্কৰ হাজৰিকাই এই দুটা কেৰেক্টাৰক লৈ পেলাই খুব ধুনীয়াকৈ নিজৰ চিনেমাখন এটা চুইট ৰোমেন্সেৰে আৰম্ভ কৰে কিন্তু গ্ৰেজুৱেলি চিনেমাখনৰ প্লটটো অলপমান ডাৰ্কৰ ফালে গতি কৰে চ' অকণমান কৈ দিছোঁ আপোনালোকক চিনেমাখনৰ প্লটটোৰ বিষয়ে ইমানকৈ নকওঁ বাৰু বাট অকণমানটো ক'বই লাগিব যিহেতু চিনেমাখনৰ বিষয়ে আমি কথা পাতি আছোঁ চ' নিৰ্মালী আৰু সুমন তেওঁলোক ডেফিনেটলি লাভত পৰে কিন্তু নিৰ্মালী এগৰাকী বিবাহিতা আৰু তেখেতৰ এটা সন্তানো আছে গতিকে তেখেতৰ হাজবেণ্ড কিবা মেডিকেল কামত বিভিন্ন গাঁৱে ভূঞে ঘূৰি ফুৰে গতিকে নিজৰ ৱাইফক মানে নিৰ্মালীক সময় দিব নোৱাৰে আৰু যেতিয়া তেওঁ ঘৰলৈ আহে তেতিয়াও তেওঁ নিজৰ মাজত ইমান বেছি মন্ত্ৰমুগ্ধ হৈ থাকে চ' নিৰ্মালীক অকলশৰীয়া অনুভৱ কৰায় নিজৰ হাজবেণ্ডে গতিকে নিৰ্মালীয়ে এগৰাকীক সংগী বিচাৰে সংগী ইন দ্য চেন্স যাৰ লগত কথা পাতিব পাৰে বা দিনৰ দিনটো কি হ'ল কি নহ'ল এইবোৰ শ্বেয়াৰ কৰিব পাৰে তেনেকুৱা এজন সংগী বিচাৰে আৰু তেতিয়াই চিনেমাখনত এণ্ট্ৰি হয় সুমনৰ চ' সুমন হয় এজন PhD স্কলাৰ যিয়ে মিট ইটিং হেবিটছ নৰ্থ ইষ্টৰ মিট ইটিং হেবিটছৰ ওপৰত গৱেষণা কৰি থাকে গতিকে সুমন যিহেতু খাদ্যৰ ওপৰতে গৱেষণা কৰে তেখেতে নিৰ্মালীৰ বাবে সদায় কিবা কিবি ডিশ্বেছ বনাই আনে আৰু বেলেগ বেলেগ ধৰণৰ এথনিক ডিশ্বেছ বনাই আনে আৰু তেনেকৈ তেওঁলোকৰ মাজৰ যি সম্পৰ্ক সেয়া খুব গভীৰ হৈ উঠে মৰম খাদ্য ভালপোৱা এই গোটেইবোৰ মিলি তেওঁলোকৰ সম্পৰ্ক খুব ষ্ট্ৰং হৈ যায় গতিকে এই সম্পৰ্ক যি চুইট ৰোমেন্সেৰে আৰম্ভ হয় গ্ৰেজুৱেলি বিল্ডআপ হয় ডাৰ্ক প্লটলৈ গতিকে ডাৰ্ক প্লটটো কি সেইটো মই কৈ নিদিওঁ কাৰণ বহুতে এতিয়ালৈ আমিষ চোৱা নাই গতিকে সেই নোচোৱাখিনিৰ বাবে মই ছাছপেন্সটো ব্ৰেক নকৰোঁ চ' আমিষ হৈছে এটা খুব টেণ্ডাৰ ৰোমেন্সেৰে আৰম্ভ হৈ এটা ডাৰ্ক প্লটলৈ গতি কৰা এখন চিনেমা আৰু খুব আনইউজুৱেল আমাৰ অসমীয়া চলচ্চিত্ৰ জগতখনত এনেকুৱা ছবি বনাই নাই গতিকে অল থেংকছ টু ভাস্কৰ হাজৰিকা ফৰ মেকিং দিছ হেপেন আৰু চিনেমাখনে আচলতে বহুত ধুনীয়া বাৰ্তা এটা প্ৰেৰণ কৰে মানে যেনেকৈ আমি বহুত বস্তু প্ৰত্যেকে বেলেগ বেলেগ খাই ভাল পাওঁ হয়নে কিছুমানে মাংস খাই ভাল পায় কিছুমানে মাছ খাই ভাল পায় কিছুমানে ম'ম' খাই ভাল পায় কিছুমানে চাওমিন খাই ভাল পায় তেনেদৰে প্ৰত্যেকৰে ভেলিউজ মৰেলছ এই সকলোৰ প্ৰতি ধাৰণা বেলেগ বেলেগ মই আজি এটা বেলেগ মৰেলত বিশ্বাস কৰিব পাৰোঁ মোৰ লগৰজনীয়ে হয়তো বেলেগ এটা মৰেলত বিশ্বাস কৰিব পাৰে গতিকে এই গোটেই বাৰ্তাটো চিনেমাখনে খুব ধুনীয়াকৈ আমালৈ প্ৰেৰণ কৰিছে আৰু চিনেমাখন চোৱাৰ পিছত আপোনালোকে বহুত দিন চিনেমাখনৰ ভিতৰত থাকিব মানে চিনেমাখনে প্ৰত্যেকটো খোজত আপোনালোকক উনুকিয়াই থাকিব গতিকে চিনেমাখন ইজ আ মাষ্ট ৱাচ আৰু মই পাৰ্চনেলি এই চিনেমাখনক 5ৰ ভিতৰত 4 ৰেট কৰিছোঁ গতিকে এখন আনইউজুৱেল চিনেমা আমাক অসমীয়াসকলক ভাস্কৰ হাজৰিকা ছাৰে গিফ্ট কৰাৰ বাবে তেওঁৰ বাবে থাকিলে তাত বহুত ডাঙৰ ধন্যবাদ আৰু এই চিনেমাখনৰ প্ৰত্যেকটো ক্ষেত্ৰ হওক মিউজিক হওক চিনেমেট'গ্ৰাফি হওক বেকগ্ৰাউণ্ড স্ক'ৰ হওক এডিটিং হওক প্ৰত্যেকটো ফালৰ পৰাই এই চিনেমাখন শ্ৰেষ্ঠ গতিকে আপোনালোকে মিছ নকৰিব যদি চোৱা নাই আমিখন চাব OTT প্লেটফৰ্মত ষ্ট্ৰীম কৰি আছে আমিষ গতিকে চাব আৰু মোৰ নিচিনা আপোনালোকেও ৰিভিউ দিব আমিষখন চাই কেনেকুৱা পালে গতিকে আজি মই ইমানতে সামৰিছোঁ আজিৰ ৰিভিউ অনুষ্ঠান